কবিতার শিরোনাম দরিদ্র রিস্কাওয়ালা। কবি ডি জুনিয়র, আবৃত্তি আরমান রাজ। আপোনাকে মাতিছো মিছ শকুন্তলা বৰদলৈ, কলৈ যোৱা মোৰ কাষেৰে? আপোনাৰ চকু হালে কিবা ক'ব বিচাৰিছে মোক। আপুনি অভিমানবোৰেৰে কিয় পিন্ধি লৈছে মুখাখন? ক'বলৈ দিয়া মন মগজু পাতল পৰিব। শকুন্তলা, মই জানো আপোনাৰ অভিমান কিয়, কিন্তু কি কৰিম কোৱা? আপোনাৰ মোৰ সম্পৰ্কটো যে নামানে আপোনাৰ মা দেউতাই। আজি 7 বছৰ পাৰ কৰিলো আপোনাৰ লগত, এতিয়া 7 দিন আঁতৰি আছো। আপুনি চাগে বুজিছে কিমান কষ্টত আছো। শকুন্তলা, ভুল নুবুজিবি মোক। আপুনিচোন জনাই প্ৰেমত কত লথঙা দলং পাৰ হৈ আতি আতি প্ৰেমৰ সাকো বান্ধিলো। এতিয়া আৰু নোৱাৰো পলুৱাই। 7 বছৰ পাৰ কৰি 7 দিন আঁতৰি থাকি বহু কষ্ট পালো জানা। আৰু আপোনাৰ মা দেউতাই 18 বছৰে আপোনাৰ কাষত থাকি এক মুহূৰ্তৰ বাবে আপুনি নোহোৱা হলে কিমান কষ্ট পাব এতিয়া মই বুজি পাওঁ ভালদৰে। অভিধানখন পঢ়ি শেষ কৰি নিজকে ধিক্কাৰ দিওঁ কেতিয়াবা, চালা মোৰ 14 গোষ্ঠীয়ে কিয় ৰিস্কাৱালা আছিল। শকুন্তলা, দৰিদ্ৰতাৰ বাবেইতো সাজিব পৰা নাই অট্টালিকা, ঘূৰিব পৰা নাই বিলাসী বাহনত, চাকৰিৰ বাবে বহু আবেদন দিলো। দৰিদ্ৰতাৰ বাবেইতো আজি মই বেকাৰ। লাহে লাহে আপোনবোৰো পৰ হৈ গল। শকুন্তলা, কষ্টবোৰে জীৱন শেষ কৰে। আপোনাৰ মা দেউতাক কেতিয়াবা ক'ব মন যায় খঙত জ্বলি পুৰি ছাই হোৱা হৃদয় কিনাৰে, আৰে ভাই মিষ্টাৰ অমুক, সততাৰ গুণ ৰূপেৰে আপোনাৰ ছোৱালীৰ হৃদয় জয় কৰি দুয়ো প্ৰেমত পৰিছিলো। মই বেইমান নহয়, আনকি গুণ্ডাও নহয়, কেৱল অশান্ত মনেৰে বুজাব চেষ্টা কৰিছো। আপোনাৰ হৃদয়ো জয় কৰিম এদিন অট্টালিকা সাজি। আপুনি কন্যাদান কৰক যদিহে আপোনাৰ ছোৱালী বিজয় বিচাৰি। ধন্যবাদ।